Good morning everyone, welcome back to the channel to a new vlog. আমি এতিয়া ৰেডি হৈ গৈছোঁ, অকণমান ওলাই যাম বুলি ভাবিছোঁ। সৰু ভাইটিও বাংলাদেশৰ পৰা আহিলে, মানে সিহঁতৰ বাংলাদেশত যিহেতু প্ৰটেষ্ট চলি আছে ষ্টুডেণ্টৰ, চ' সিহঁতৰ হোষ্টেল খালী কৰি দিছে। চ' সিও যোৱাকালি আহি গ'লে আৰু ডাঙৰ ভাইটিও আহিছে, সেইকাৰণে অকণমান ভাবিছোঁ ফুৰিব যাওঁ। মই ৰেডি হৈ গৈছোঁ আৰু এতিয়া বাজিছে 11:45 আৰু এইফালে আমাৰ চাফিনৰ ৰেডি আৰু এইফালে ইয়াৰ হাজবেণ্ড ৰেডি। কি খাই আছা তুমি? তেতেলী খাই আছে। আৰু মোৰ পাপা ৰেডি, ময়ো ৰেডি। এতিয়া সৰু ভাইটি আৰু ডাঙৰ ভাইটিও ৰেডি হৈ আছে। অঁ তুমি এতিয়া বোলে আমি ওলাওঁ, তো আমি এতিয়া ওলাওঁ ঘৰৰ পৰা। গৰমো, স্কুটি লৈ যাম আজি আৰু বেছি কাৰ লৈ যোৱা নহয়, মানে হাজবেণ্ড যিহেতু গৈ আছে। চ' আমি ওলাওঁ, আপোনালোকে ভিডিঅ'টো চাই থাকিব। এতিয়া ওলালোঁ, আমাৰ স্কুটিখন আছে আমাৰ ঘৰত, আম্মাহঁতৰ ঘৰত। চ' স্কুটিখন লৈ হাজবেণ্ড আহিব আৰু আমি অকণমান খোজকাঢ়ি গৈ আছোঁ। মই চাগে ডাঙৰ ভাইটিৰ লগত যাব লাগিব আৰু হাজবেণ্ড, চাফিন আৰু সৰু ভাইটি যাব একেলগে। তুমি এইটো কি লৈ আনিলা হাতত? এইটো চা পাপা। মা গুচি গ'লা? আজাৰ নাপাওঁ পাপা, ইয়াতে ৰখোঁ। তোমাৰ মামা আহক, তোমাৰ আব্বা আহক স্কুটিখন লৈ। ইয়াতে ৰখি থাকোঁ, ইয়াতে বতাহ লাগি আছে। ৱেইট কৰি আছোঁ, অহাই নাই। গৰম লাগিছে মোৰ পাপাটোৰ। অঁ পানী কিনিবা? ৱেইট কৰি আছোঁ, অহাই নাই এতিয়ালৈ। ইয়াৰ পানী পিয়া লাগিছে। ৰ'বা তোমাৰ পাপা আহিল। বাই। কেতিয়া যে আহিব, ঘৰ আহি পাইছোঁৱে মানে। চাফিন আৰু মই খোজকাঢ়ি আহি ঘৰে পালোঁ। এয়া আমাৰ ঘৰ, এইফালে ঘৰ। মানুহ এতিয়ালৈ ৰেডিয়ে হোৱা নাই। ঘৰে পালোঁ, ইয়াতে ৰখোঁ। ৰাস্তাৰ পৰা কিমান দূৰ আহি গ'লোঁ, মানুহ এতিয়ালৈ ৰেডিয়ে হোৱা নাই। আহি পালোঁ চিটি চেণ্টাৰ। পাপা, আমাৰ পাপা আগতে আহি পাইছে, যিহেতু আগতে আহিছে ইয়াতে। আমি জাষ্ট পালোঁ, গোটেই ৰাস্তাটো ইমান জাম আছিল। আহি পালোঁ চিটি চেণ্টাৰ। দাদু আহাচোন, কেইটামান ফটো তুলি দিয়া আমাক। অঁ আইচক্ৰীম। ভালকে। এইটো কি প'জ? মোৰ পাপা দিছে প'জ। আৰু এইফালে এটা কেমেৰামেন, নিউ মোবাইল হাতত। আমি তুলি আছোঁ ফটো। পাপা আজি মানুহ বেছি যেন লাগিছে ন, বেলেগ দিনৰ তুলনাত। ইফাল দিনা যা। আহিলোঁ পাইৰেটছ অফ গ্ৰিল, আৰু এয়া বাংলাদেশৰ পৰা মানুহজন আহি পাইছে। যোৱাৰ মাত্ৰ 1 মাহো হোৱা নাই, বেচেৰা আহি কিনে আকৌ আমাৰ ঘৰ পাইছে। কপাল। এয়া আমি আহি পালোঁ আমি পাইৰেটছ অফ গ্ৰিল। এতিয়া দিছে ক্ৰিস্পি কৰ্ণ আৰু এইফালে দিছে ফুচকা। আৰু এয়া খাব ৰেডি হৈছে, এয়া খাই আছে। কি এইটো? ফিছ ফ্ৰাই। এইটো দিছে ব্ৰাজিলিয়ান উইংছ, চিকেন উইংছ।
আৰু এইফালে এতিয়া দি আছে বাবা খাই কেনেকুৱা লাগিছে এয়া ভাৰ্জিন মজিটো সেইফালে হাজবেণ্ডৰ পাপা তুমি কি লৈছা পাইনএপল ন এইটো কি আছিল চোন তেনেকৈ পেলা ম'ম' চুপ হাততে কিয় খাই আছা বাবা স্পুন লোৱা বাবা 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 এইফালে চোৱাচোন কেনেকুৱা লাগিছে খাই য়াম্মি বা এইটো ৰ'বা ৰ'বা কেনেকুৱা লাগিছে খাই দিছে মাছৰুম আৰু চাফিনৰ পাপাৰ খোৱা হ'ল ষ্টাৰ্টাৰ আৰু মোৰো খোৱা হ'ল আৰু এই দুটা বহি আছে খাবৰ কাৰণে এতিয়া অকণমান পেটটো খালী কৰি আছোঁ হা চাফিনৰ পাপাৰ ষ্টাৰ্টাৰ খোৱা হ'ল মোৰো হ'ল ভাইটি দুটাৰ হোৱা নাই খাই আছে আৰু এতিয়া দিছে মাছৰুম এয়া মাছৰুম ষ্টাৰ্টাৰ খায়ে পেট ভৰি গ'ল কি আৰু খাম বহুত গৰম লাগি গৈছে খাই আৰু এইফালে বহুতো সৰু সৰু দোকানে এইফালে আচাৰৰ শ্বপ ইয়াতে আচাৰ এইফালে ড্ৰেছ এইফালে হ'ল এইটো হ'ল ড্ৰাই ফ্ৰুটছ আজি যিহেতু ছেটাৰডে বহুত মানুহ আহিছে মানুহৰ ভিৰ বহুত বেছি মানুহ পাপা আহাচোন খাই পেলাই পেট ভৰিছে নে নাই ব'লা আকৌ সোমাও আমি আৰু যোৱা তুমি ভিতৰত যোৱা ভিতৰত সেইফালে ভিতৰ ফালে ঠেলিব লাগে বহুত কিবা কিবি আছে কিন্তু ইমানটো খাব নোৱাৰিম ষ্টাৰ্টাৰ খাই পেট ভৰাইছোঁ কিবা আৰু বেলেগ চাব লাগিব খাব দে এয়া মেইন কোৰ্সৰ কাৰণে এইখিনি লৈ আহিলোঁ ভাত চিকেন দাল মাখানি পনীৰ আৰু ভেজ আৰু চেলাড আৰু এইফালে চাফিনে খাই আছে ডেজাৰ্ট তুমি কেইটামান ভাত খাব লাগিব বাবা ইমান মিঠা বস্তু খালে কেনেকুৱা হ'ব
হৈ গ'ল আমাৰ মেইন কৰ্চ খোৱা পুৰা পেটটো ভৰি গৈছে কিন্তু পনীৰটো বহুত টেষ্টি হয় এতিয়া হ'ল ডেজাৰ্ট ছেকশ্যন এইফালে গোলাপ জামুন এইফালে কেক আৰু এইফালে হ'ল বহুত কিবা কিবি ব্লেক ৰাইচ ক্ষীৰ এইফালে আনিলোঁ ডেজাৰ্ট বেছি নানিলোঁ এইকেইটা লৈ আনিলোঁ যিহেতু পেটত জেগা নাই কি খাই আছা এতিয়া খাই আছোঁ কুলফি এইফালে আমাৰ চাফিনৰ এটা ফ্ৰেণ্ড হৈ গৈছে লোৱা হেণ্ডশ্বেক দি আছোঁ মা ক'বা এতিয়া আৰু যাওঁ 3:30 হৈছে এতিয়া আৰু যাওঁ এতিয়া খাওঁ চফ পাইৰেটছ অফ গ্ৰিল দিয়া মোক দিয়াচোন এটা খুলি কেনে চিটি চেণ্টাৰৰ 4th ফ্ল'ৰ পাইৰেটছ অফ গ্ৰিল আৰু ভাল লাগে সেইফালে হ'ল ফুড কোৰ্ট আৰু PVR হেলমেটখন থৈয়ে আহিলোঁ এয়া হাজবেণ্ড গ'ল হেলমেট ল'বৰ কাৰণে লিফ্টত উঠি গৈছিলোঁ কিন্তু হেলমেট থৈ আহিছিলোঁ তথাপিও যে মনত হৈছে লিফ্টটো আমি দিয়ে পুৰা ভৰ্তি পাপা চব গ্ৰিলৰ পৰা আৰু ভাবিলোঁ ভিডিঅ'টো আজিলৈ ইয়াতে শেষ কৰোঁ আৰু ভিডিঅ'টো ভাবিলোঁ এডিট কৰি আপলোড কৰি দিওঁ আপোনালোকে ভিডিঅ'টো চাই নিশ্চয় ভাল পাব যদি ভিডিঅ'টো ভাল লাগিছে ভিডিঅ'টো লাইক শ্বেয়াৰ এণ্ড চেনেলটো ফ'ল' কৰিব বা ইউটিউব চোৱাবিলাকে ছাবস্ক্ৰাইব কৰি দিব চ' আজি ভিডিঅ'টো ইয়াতে শেষ কৰিছোঁ ভিডিঅ'টো শেষ হ'লে চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ থেংক ইউ